Hello everyone. Kali ahi pune pai golu hi na hoy yaar. Enai gharot. Etia rati pa hoy thi bolle mu aisu. Mane mu video edit koribo disle take di thoi jaam bolu. Ya mon handi. Manu bila kya dasse kono ba kono ba. So dekha mu kali mur surprise to surprise hoy. Na thakile e ghonta man agote sobe mon beya kori asle kane koi dile aro. Ya biya ghor. Man decoration hoy na. মই ভিডিও দিবৰ কাৰণে আহিছো দে এখানে খানা বনি গ'ল ৰাতিপুৱাৰ পৰা খানা বনাই আছে কইনা গা ধুই আছে মই অলপ ৱেইট কৰি দিওঁ হেল্ল' গাইজ কইনাক ফ্ৰী মানে কি মেকআপৰ ফটোশ্বট মানে ভিডিঅ' বনাব ন তাৰ ট্ৰানজিশ্যন দিলে তাৰ কাৰণে ফটোশ্বট মানে কৰি আছোঁ আৰু ভিডিঅ' আছে এইপিনে মানুহে দেউতাহঁতে আমাৰ হেৰি কৰি আছে তাৰপিছত এইটোত কইনা বহিব এয়া হেৰি কি বুলি কয় সেয়া আৰু একেবাৰে ওলাই মেলি আপোনালোকক দেখাম হেৰি নতুন আমাৰ মানে ঢেৰ আছে ন ইয়াত আমাৰ খানাৰ যোগাৰ চলি আছে আৰু এজনী মই ষ্টাইল চিষ্টাইল কৰা নাই মই গায়ে ধোৱা নাই অলপ স্কিন কেয়াৰ কৰি ললোঁ চ' সেইটোৱে আৰু কইনাই তাত মেকআপ কৰি আছে আপোনালোকক মই দেখামগৈ বাৰু কইনাক এয়া আমিখিনিয়ে এতিয়া ওলাই মেলি ল'লোঁ সকলোখিনি ছোৱালীকে মই ধুনীয়া ধুনীয়াকৈ অলপকৈ হ'লেও মেকআপ কৰি দিলোঁ সেইকাৰণে আপোনালোকক কইনাজনীক দেখাব নোৱাৰিলোঁ একেবাৰে ফুল লুকটোহে দেখামগৈ দেই ৰভাতলিত কোনোবাই হাই ক'ব নি মই বিয়ালৈ যাব ওলালোৱে মানে কি সিহঁতে ওলাই হোৱা নাই যে মই মানে লগৰটোৱে আহিছে ফটো মাৰিবলৈ সেইকাৰণে মই বোলো যাওঁ অলপ ভিডিঅ'টো আচলতে স্মৃতি হিচাপে সাঁচি ৰখিবৰ কাৰণে সকলো মানুহকে অলপ অলপকৈ দেখাই দিছোঁ এয়া আহিছে আৰু লাহে লাহে এজন দুজনকৈ বিয়া ঘৰলৈ মানুহবিলাক ময়ো মোৰ ফুল লুকটো আপোনালোকক এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ পিছে ইমান ভালকৈ দেখাব নোৱাৰিলোঁ দেই এইযোৰ মাৰ পচন্দমতে কাপোৰ মোলৈ লৈ থৈছিলে মোৰ পিছে পচন্দই হৈছে এয়া মাহঁতো ধুনীয়াকৈ ওলাই মেলি আহিছে আপোনালোকৰ নতুন কেটাৰিং পাৰ্টিটোৰ কথা কৈ দিয়ক ইয়াতে কোনোবাই কিবা আৰু এটা কথা মৰাণগাঁৱত নতুনকৈ এটা কেটাৰিং পাৰ্টি ওলোৱাইছে তাকে মই দেখাই দিলোঁ ভিডিঅ'ত অলপকৈ আৰু এয়া হৈছে কইনাৰ একেবাৰে সৰু খুৰীয়েক দেই জেলপি দিছো দেই দেন এইফানে মানুহবিলাক যিহেতু অহা নাই সেইকাৰণে কইনাই বাহিৰত অলপ ফটোশ্বট কৰি লৈছে আজিৰ দিনটো যিহেতু বিশেষ বিশেষ দিনটো বিশেষ কৰি তুলিবৰ বাবে ফটো ভিডিঅ'টো দৰকাৰ হ'বই ন মানে এইজনীৰ দৃষ্টি হয় আৰু এয়া মোৰ একেবাৰে মাৰ ডাঙৰ ককায়েকৰ ডাঙৰজনী ছোৱালী তাইৰ ছোৱালী এয়া জাহ্নিকা বাকী এইবাৰ এইফালে ফেমিলি ফটোশ্বট চলি আছে আমাৰ গোটেই বংশৰ পৰিয়ালৰ মানুহখিনি ইয়াতে আছে মানুহ মানে মহিলাখিনি আৰু এইটো একেবাৰে আমাৰ মাহঁতৰ মানে ডাঙৰ নিচাহঁতৰ ফেমিলিটো এইবাৰ আমি ধুনীয়াকৈ কফি খাই লৈছোঁ আমাৰ অকণমানিও আহিলে আমাৰ দেউতাৰ লগতে ৰাতিপুৱাই তাই মা মই আমিবিলাক ধুনীয়াকৈ কফি খাই ল'লোঁ এয়া তাইক দেখাই দিছোঁ অলপ মই ভইচ অভাৰ দি দিছোঁ কাৰণ বহুত হুলস্থুল যে আৰু এয়া আমাৰ কইনাৰ বাপেক দেই এয়া সৰু খুৰীয়ে গোঁঠনি দেখাইছিলে চাহৰ জেগাত এতিয়া পিছে কইনাই আমাৰ ভাত খাই আছে তাৰো মুহূৰ্ত অলপ কেপচাৰ কৰি ৰাখিবলৈ চেষ্টা কৰিলোঁ মই মই কৈ আছোঁ
মা দেউতার লগতে জেঠাই হেতি ফটো মারিলে ইয়া আমার মাহিহতর ডাঙর মাহিহতর ফ্যামিলি তো বাকি আপোনালোকক ইয়া সিনাকি করাই দিছো মু লগরে হয় ইন্দ্রজিৎ ফটোগ্রাফি করিবলে আজি তাকে মাতিছে ইয়া কইনার ভাইয়েক আর কইনা ফটো সব চলি আছে কইনা দেই কইনা মোর মার ককায়েকর জিয়েক হয়েছে মানে মোর মামা অর্থাৎ আমার নিশার ছোৱালী এয়া আমার মাহতর একেবারে ডাঙর বায়েকর ফ্যামিলিটো হয় দেউতাই তেওঁৰ স্কুলৰ ষ্টুডেণ্টখিনিক ফটোশ্বুট কৰি দি আছে এয়া আমাৰ ঘৰৰ ফালৰ পৰা মানুহ আহিছে আমাৰ বৰমাহঁত আমাৰ দেউতাৰ বায়েকহঁতো আহিছে এয়া দেখাই দিছোঁ আমাৰ অকণমানিৰ মাকহঁতো আহিলে এইবাৰ আকৌ ফটোশ্বুট কৰিবলৈ আহিলোঁ নহয় আমি বাহিৰলৈ এইবাৰ মাহঁতে ছিংগুল ছিংগুলকৈ ফটোশ্বুট কৰিলে এইবিলাক কৰি থাকোঁতে মোৰ পিছে ভোকেই লাগিলে দেই ভাত খোৱা জেগাডোখৰো অলপ মাক উঠাবলৈ ক'লোঁ বাকী কোনে কোনেনো ভাত খাইছে সকলোখিনি অলপ দেখাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টোত তুমি ভিডিওগুলো শেয়ার করে দিছো দেই ইউটিউব আমগুৰি হয় তেখেতে মানে বহুত যিখিনি আমাক মানে সহায় কৰিছে তেওঁ যিখিনি মাংস বিতৰণ সেইটো ভাল লাগিছে মোৰ আৰু কিবা আৰু বিশেষ নকলো আমাৰ ফুলালী ফুলালী নহ'লে ভাল লাগিছে ন বিয়াখন খাই একদম মজা আমাৰ পেংকি গগৈ হ'ব দিয়া ঐ ৰাজীৱ বহিছ ন এইটো আমাৰ ৰাজীৱ আমাৰ ইউটিউবাৰ ভাত খাই আছে দেই মাংস দিব এইফালে মাংস দিবলৈ আছে ৰাখা হ'ব এয়া কইনার স্কুল ফ্রেন্ড হয় দেখাই দিছো অলপ আর এয়া আমার ডাঙর আপাহতর আপা হয় আমার দেউতাহতর এবার গ্যাংটয়ে ফটোশ্যুট করে আছে আমার সরু মহা ডাঙর মহা কইনা আর আমার দেউতা এবার পিছে আমার লড়াখিনি আহিছে দে মানে মোর কাজিনখিনি আমি সকলোয়ে এবার ড্রেস পাতি মিলিয়ে গল মানে মিলাও বলি মিলোয়া নাই ইভাগেই মিলি গল এবার আমি ধুনিয়াকৈ ফটোশ্যুট করিম এবার পিছে আমার দেউতার লগত এয়া মাহি আর আমার ভিনদেউ বহি আছে আর এইফানে আমার ফ্যামিলিরে হয় মেম্বার দেখাই দিছো অলপ অলপ কইনা ভাইয়েক হয় আমি নমস্কার সুমু মিনি ব্লগলে স্বাগতম জানাই এখানে ভনী আর ফেনে আমার কইনা ভাইয়েক ভনীয়েক আর জানি ময়ও কইনা 2000 years later everyone আমি এতিয়া দৰা আহিব ইয়াৰ ঘৰতে ৰখি আছোঁ আৰু মোৰ টিকলা টিকলা পোৱালিবিলাক সিহঁতি বোলে দুইজনীয়ে কৈ দিয়া মোক ব্লগ চোৱা নাই কি কোৱা কৈ দিয়া ব্লগ চাওঁ দুইজনীয়ে বোলে ব্লগ চাওঁ আমাৰ দেউতাৰে ষ্টুডেণ্ট হয় চ' এয়া বিয়া ঘৰৰ পদূলি এতিয়া মানে চুকলি চুকলি ভাই নে কি বুলি কয় গম নাপাওঁ আহি আহি আছে আৰু আমাৰ যিহেতু কইনা বিয়া ন দৰা আহিব সেইকাৰণে মই ড্ৰেছ পাতি সলোৱা নাই দিনৰে কাপোৰ পিন্ধি আছোঁ মোক চাই পিনে সিহঁতে হাঁহি আছে সিহঁতে মোক চাই পিনে হাঁহি আছে চব ভণ্টি হয় কিন্তু দেখাত মোতকৈ বাইদেউলিকা তাৰপিছত এজনী মই আৰু চ' ইয়াই মোৰ দিনৰ লুকটোৱে ৰাতিও আছে কাপোৰ সলাবলৈ মোৰ একদম মন নাই আপোনালোকক দেখাম দেই দৰা অহাৰ পিছত
দৰাৰ ঘৰ হৈছে গৰমৰ ছাইডত এইফানে দৰা আহিবৰ কাৰণে আয়োজন চলাই আছে আমাৰ কইনাকো অলপ দেখাই দিলোঁ হোমৰগুৰিৰ কাৰণে ৰেডি হৈছে কইনা যিহেতু ৰভাৰ ড্ৰেছযোৰ খুলি এবাৰ হোমৰগুৰিৰ হাতযোৰ পিন্ধি পিনেহে হোমৰগুৰি যে যাব লাগিব যে সময়ো হৈ গ'ল এয়া আহি পালেহি আমাৰ চুকুলি ভাই মানে মই এইটো নাজানো কি বুলি ভালকৈ কয় বাৰু সেয়াই আৰু অলপ অলপকৈ দেখাই দিছোঁ যিহেতু আপোনালোকক কৈছোঁ এয়া কইনা আহি পিনে বহিলেহি এতিয়া কইনা খোজা পৰ্ব ষ্টাৰ্ট হ'ব নহয় আমাৰ দৰাৰ ঘৰৰ মানুহ আহিলে বাকী ভিডিঅ'টো চাই যাওক বাৰু সকলোখিনি দেখা পাব শেষৰলৈকে ভকতসকলে কামবিলাক আজৰি কৰি দিছে যিহেতু দৰা আহি পালেহিয়ে বোম ফুটুৱাই আছে খুব বাহিৰত মোৰ বাৰু ভিডিঅ' শ্বুট কৰা নহ'ল সেইখিনি টাইমত এয়া আমাৰ ডাঙৰ নিচা দেই একেবাৰে আৰু এজন হৈছে কইনাৰ খুৰায়েক সেয়াই আৰু অলপ অলপকৈ মানুহবিলাক উঠিবলৈ পাইছে মোৰ ভিডিঅ'টোৰ জৰিয়তে বিয়াখন আৰু ৰাখি থৈছোঁ আৰু মই এবাৰ পিছে ভিডিঅ' নকৰিলোঁ মোৰ ফোনটো বাহিৰতে দি পিনে মই ভিতৰত আছোঁ যিহেতু এই যে দৰা আহিলে মাৰে যে এয়া চাওকচোন চাউল মাৰি আছে চাউল আৰু ফিচকাৰী মই এইবিলাকক খুব ভয় কৰোঁ চ' দৰা আহি পালেহি ভিডিঅ'টো এতিয়াহে জমনি হ'ব কইনাৰ ভনীয়েকে ভৰি চৰি ধুৱালে তাৰপাছত এয়া ধুনীয়াকৈ দৰাক ভিতৰলৈ সোমোৱাই অনা হ'ব ইমান বেছি চাউল মাৰিছে নহয় কি ক'ম এয়া দেখিছে নহয় দেখি আমাৰ কইনাঘৰৰ ল'ৰাখিনিক চাওকচোন চুকত সোমাই সোমাই কেনেকৈ মানে বহুত বেয়া মানে টক্কৰ চলি আছে দৰা আৰু কইনাঘৰৰ মাজত চাউল চিটিয়াৰ কম্পিটিশ্যন চলি আছে বহুত বেছি চাওকচোন চাওক চাওক বাহিৰলৈ ওলাই নগ'লো এয়া কইনা
দৰা বন্ধুৱে কবাতে থাকি গ'ল নিজে নিজে অফ হ'ল ক'ত আপোনালোকক মই অলপ পিছতে দৰা দেখাম ভাগ্যশ্ৰীয়ে দেখাই দিব দৰাটো ভিডিঅ'টো চাই থাকিব একেবাৰে কইনা ঘৰলৈ যোৱালৈকে এইবিলাক আমাৰ ভৰি ধুৱাইছিলে কিমান দিলে পইচা 500 কইনাই দিলে 200 800 পাইছে দৰাটো মই 1000 ৰিক্সন ভিন্ন আপুনি ঠগিলে দেই ডিষ্ট্ৰিক্ট পুৰা মানুহে ভাত খাই আছে দেই আমিও লগতে খাবলৈ আহিলো এতিয়া ছোৱালী চাব যাম ন সেইকাৰণে মালো দাঙিম এতিয়া পাঁচশ হল নাই যদি নাই হোৱা নহব নাই হোৱা নহব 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 দিলে চাওক দেৱেকে পইচা পাঁচশ ল'বৰ কাৰণে দিব নোৱাৰে নেকি আজি বিয়া দিনত চেণ্ডেল লুকুৱালে বোলে ক'ত লুকুৱালা ক'ত লুকুৱালা অকল আমি ক'ত লুকুৱালা টেকেলি এটা আছে সেয়াত তাত থলো চেণ্ডেল ক'ত লুকুৱালে কৈ আছে কোনে কোনে লুকুৱালা আমি এইবাৰ কইনাৰ অভাতলিলৈ আহিব যে তাৰে আয়োজন চলি আছে এয়া কইনাৰ সখীয়েকে ধুনীয়াকৈ বস্তুখিনি যোগাৰ পাতি কৰি দিছে যিহেতু কইনা আহি পিনে দৰাৰ কিনাৰতে বহিব যে এইখন ৰভাতলিতে সকলোবিলাক সামৰি হোৱাৰ পিছত এইবাৰ কইনা আহিব ৰভাঘৰলৈ কইনা ৰভাৰ তললৈ আহি গ'ল আৰু এতিয়া দৰাৰ হৈ গ'ল আমাৰ কইনা পিংকী গগৈ নহয় পিংকী লিকচন কইনা ঘৰৰ দেই আমি 500 টকাটো নাপালে কিন্তু উঠিছে উঠিছে এইবাৰ ৰভাতলিত কইনাৰ ঘৰৰ মানুহবিলাকে দৰাঘৰৰ এয়া সখীয়েকক জুৰিছে কিবা চাগে নিয়মো আছে এইফানে কইনাৰ ফটোশ্বট চলি আছে আমি খুব জোকোৰা জোকৰি কৰিলো দেই আহি দিয়ক
হাঁহি এটা মাৰি দিয়া কইনা ফালে চাই ভিনদে চাই আছে ভিনদেটো ফালে দে কেমেৰামেন মোক উলিয়াই দিব লাগে কি হবগে একো নহয় এবাৰ আমি থাকি গৈছো দে সাইডত খুল খালি বিলাক থাকি গৈছে আজিহে ভিনদে ইমান লাজ কৰিছে ইভাগে একদম বুলেট চলাই চলাই আহে এইখিনিতে কৈ দিওঁ দেই আমাৰ ভিনদেউক সকলোৱে লিকচন লিকচন বুলি মাতিহে থাকে তেওঁৰ আচল নামটো পিছে ধ্ৰুৱজ্যোতি উপাধিটোহে লিকচন আৰু এইফানে এবাৰ দৰা কইনাক বুজনি দিয়া পৰ্বটো চলি আছে আৰু তোমাৰ ঘৰৰ আমাৰ গাঁওখনৰ যিখিনি নীতি নিয়মে চলি আছিল এই নীতি নিয়মখিনি আমাৰ গাঁৱৰ নীতি নিয়মখিনি নি তাত চলালে নহ'ব দেই তেখেতলোকৰ যেনেকৈ নীতি নিয়ম চলে তুমি তেনেকৈ চলিব লাগিব দেই যিমানখিনি তোমাক যি যেনেকৈ কওক সেই কথা টোকোলা বান্ধিব নালাগে মাছ মাংস টোকোলা বান্ধিব কথা টোকোলা নাবান্ধিব খাইছে সেইফালে দৰা পাৰ্টি থাকিব আৰু এইফালে ছোৱালী পাৰ্টি থাকিব কথাটো জনাবলৈ কৈছো এই গামোচা খণ্ডত পাণ তামোল বান্ধিব লাগিছিল ৰ'ব আমি সৰু ল'ৰা ডাঙৰ গতিকে লগুণ কাঠি যেতিয়া দিব এই লগুণ কাঠি যে আপোনালোকে আমাৰ মহিলাখন আছে তেওঁলোকৰ ফালে এৰি দিব লাগে ছোৱালী ঘৰ টানি ধৰিব নালাগে আরে
এতিয়া কন্যাদান পৰ্বটো চলি আছে। এই পৰ্বটো সঁচাকৈ বহুত দুখ লগা ন, এজন বাপেকে নিজৰ ছোৱালীজনীক এজন ল'ৰাৰ হাতত গতাই দিলে কিমানখিনি দায়িত্ব হ'ব পাৰে যাতে সেই ল'ৰাজনেও বুজি পায়। বাকী মোৰ ফালৰ পৰা ভিন্দ আৰু বালৈ নতুন জীৱনৰ পাতনি মেলাৰ আগমুহূৰ্তত বহুত বেছি শুভকামনা যাচিছোঁ। যুগ্ম জীৱনটো যাতে সুখৰ হওক তেওঁলোকৰ। মানে বজার কি রে রে ছোৱালী জীৱনৰ আটাইতকৈ দুখ লগা মুহূৰ্তখিনি কি বুলি সুধিলে চাগে এই মুহূৰ্তখিনিকে আঙুলিয়াই দিব পাৰি, নহয়নে বাৰু? মই বাৰু বৰ্তমান এই মুহূৰ্তটো ফেচ কৰি পোৱা নাই, তথাপিও দেখি শুনি বুজি গম পাইছোঁ যে এই মুহূৰ্তখিনি অনুভৱ কৰিব নোৱাৰা এটা দুখ যেতিয়া নিজৰ ঘৰখনৰ পৰা ওলাই আহে, মাকে দৰ্জাখন বন্ধ কৰি ভিতৰত সুৰসুৰাই কান্দি থাকে, সেই সময়খিনি ছোৱালীজনীৰ মনটো কেনেকুৱা লাগি থাকে বুজাব নোৱাৰা এটা মুহূৰ্ত হয়। মানে কি ক'ম, সকলোৱে বহুত বেয়াকৈ কান্দিছে। কইনা যোৱাৰ সময়তে খুব বৰষুণো দিছিলে, আমিও পিছে কইনা থবলৈ যাবলৈ ওলাইছোঁ। এয়া আহি পিনে কইনা দৰাঘৰত উপস্থিত হৈছেহি। কোন কোন আহিছে মই বাৰু দেখাই দিলোঁ। আমি আহিছোঁ চিম্পল আৰু বৃষ্টি। ল'ৰাবিলাক আহিছে আৰু ঢেৰ গালত বস্তু নমাই আছে। আমাৰ এইপিনে খুৰীয়েক আহিছে, আমাৰ আপা আহিছে, সখীয়েক, কইনা আমাৰ ইয়াত এইখিনিতে আৰু এটা কথা কৈ দিওঁ, বিশেষ দিনটোত ফটোখিনি মাৰিবলৈ সকলো মানুহ এক্সাইটেড হৈ থাকে, নহয় জানো? যিমান কান্দিলেও মেলিলেও ফটো কিন্তু মেইন দেই। মুহূৰ্তবিলাক সাঁচি ৰাখিবলৈ চবেই বিচাৰে, যিহেতু বিয়া জীৱনত এবাৰহে পতা যায়। নাকান্দিলে নাকান্দিলে কৈ পিনে এইখিনিতে কইনাক কিন্তু আপোনালোকে দুখ নিদিব। কইনা থৈ মেলি আমি এয়া ঘৰলৈ, মই থব পাৰিব সামৰণি মাৰিলো। হ'ব কৈ দে, ইয়াতে বিয়া সামৰণি মাৰিলো, কৈ দে মোৰ সামৰণি মাৰিলো। বিয়া ভঙাৰ পিছৰ এয়া অৱস্থা দেই আমাৰ। এই চুলিখিনি খুলি দিব এতিয়া, বিয়া শেষ। আজিৰ পৰা ভিডিঅ' দিম, ভিডিঅ' দিলোঁ আপোনালোকে চাই, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। বিয়াৰ আপোনালোকে কোনোবাই নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।